হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ তোমালোকৰ? আশা কৰোঁ তোমালোক সকলোৱে ভাল। মই দেৱজিৎ কলিতাই তোমালোক সকলোকে স্বাগতম জনাইছোঁ ডি কে আছামিজ ক্ৰিয়েশ্যনৰ নতুন অনুষ্ঠান প্ৰেম পত্ৰলৈ। আৰু আজি এখন নতুন চিঠি হাতত তুলিছোঁ। চিঠিখন পঠিয়াইছে যোৰহাটৰ পৰা ববিতা শইকীয়াই, আৰু লাভ ষ্টৰীটোৰ নাম হৈছে ক'লা আন্ধাৰৰ মাজত পোহৰৰ ৰেঙনি। আজি আমি লাভ ষ্টৰীটো শুনিম জন্মী কলিতাৰ কণ্ঠেৰে। হেল্ল' দেৱজিত, মই ববিতা। তুমি এটা নতুন কাম হাতত লৈছা, দেখি ভাল লাগিছে। আগলৈও কামটো কৰি থাকিবা বুলি আশা থাকিল। ডি কে আছামিজ ক্ৰিয়েশ্যনৰ নতুন অনুষ্ঠান প্ৰেম পত্ৰলৈ বুলি ময়ো মোৰ লাভ ষ্টৰীটো পঠাইছোঁ। আশা কৰোঁ মোৰ লাভ ষ্টৰীটো তুমি প্ৰকাশ কৰা। প্ৰেম জীৱনলৈ কেতিয়া কেনেকৈ আহে কোনেও নাজানে। 6 বছৰৰ আগতে প্ৰেমৰ প্ৰস্তাৱ দিয়া ল'ৰাটোক মই আজি বুজিব পাৰিছোঁ। তাৰ নাম পলাশ। আচৰিত লাগে ভাবিলে, যোৱা 6 বছৰে মই পলাশক ইগন'ৰ কৰি বেলেগৰ লগত ৰিলেশ্যনত আছিলোঁ। মোক আনৰ লগত দেখি সি বহুত কষ্ট পাইছিল, যাৰ কাৰণে মই পলাশক ইগন'ৰ কৰি তাৰ পৰা আঁতৰি আছিলোঁ। সিয়ে এদিন মোক এৰি থৈ গুচি গ'ল। কিন্তু সেই মুহূৰ্তত একমাত্ৰ পলাশেই মোৰ কাষত মোৰ সাহস হিচাপে থিয় দিছিল। কিন্তু বিধাতাৰ কি যে লিখন, মোৰ ঘৰৰ মানুহে তাৰ চকুৰ সন্মুখতে আনৰ লগত মোৰ বিয়া ঠিক কৰিলে। আকৌ সেই একেই দুখ, একেই কষ্ট। ঘৰৰ মানুহৰ অবাধ্য হৈ মই একো কৰিব পৰা নাছিলোঁ। কুঁৱৰী কুঁৱলী ভাকেৰে নামিছে, বিষাদৰে ৰঙা ৰঙা তেজ, সাজতীয়া সপোন তুপঙি শেষত হাৰ মানিলোঁ তাৰ সঁচা ভাল পোৱাৰ আগত। মই তাৰ বাবে সকলো এৰি দিলোঁ। আঙুঠি পিন্ধোৱাৰ এসপ্তাহৰ পিছত মই বিয়া নহওঁ বুলি ক'লোঁ। আৰু মই পলাশৰ সঁচা ভালপোৱাক সমৰ্থন দিলোঁ। তোমাকে কাষৰতে পালে মোৰ কি যেন লাগিছে, জনমে জনমে তুমি মোৰ তেনে যেন লাগিছে, দুদিনৰ চিনাকি তুমি বৰা পোন লাগিছে, পুৰণি পৃথিৱীখনে নতুন যেন লাগিছে। বহুত কষ্টৰ মুখামুখিৰ পিছত এতিয়া আমি লগ হৈছোঁ। এতিয়া মই তাৰ অবিহনে এক মুহূৰ্তও থাকিব নোৱাৰোঁ। নাজানো আমাৰ প্ৰেমৰ শেষ পৰিণতি কি হয়, কিন্তু নোৱাৰিম চাগে তাৰ অবিহনে জীয়াই থাকিব। এতিয়া ঘৰৰ মানুহেও আমাৰ সম্পৰ্ক মানি লৈছে। আমি এতিয়া বহুত সুখী। মই প্ৰেম পত্ৰৰ দ্বাৰা পলাশক ক'ব বিচাৰিছোঁ যে মই তোমাক বহুত ভাল পাওঁ আৰু তোমাকেই ভাল পাই থাকিম। প্লিজ দেৱজিত, আমাৰ লাভ ষ্টৰীটো যাতে তুমি প্ৰকাশ কৰা। ইতি ববিতা শইকীয়া, পল্লৱিতা। सजदे किए हैं लाखों लाखों दुआएं मांगी, पाया है मैंने फिर तुझे, चाहत की तेरी मैंने हक में हवाएं मांगी। धन्यवाद ববিতা শইকীয়া, তুমি তোমাৰ লাভ ষ্টৰীটো প্ৰেম পত্ৰৰ জৰিয়তে শ্বেয়াৰ কৰাৰ বাবে। আশা কৰোঁ তোমাৰ প্ৰেম যেন চিৰযুগমীয়া হয়। আৰু ফ্ৰেণ্ডছ, তোমালোকে লাভ ষ্টৰীটো শুনি চাগে নিশ্চয় ভাল পালা। আৰু যদি ভাল পালা, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন লাভ ষ্টৰী লৈ অতি সোনকালে আহি আছোঁ। আজিলৈ ধন্যবাদ।